Namaskar bondhu bandhu sokol ki khobor swagatam janaisu oinno eta video lo aru apunaloke sai ase Assamese culture youtube channel bondhu bandhu sokol aji ei video tur joriyote ahomor ang goraki akhari thoka janopriya obhinetar bikhoye alochona korim teolukor janma kot ketia hoisil bortoman boyos kiman enebur kotha ei video tu janibo paribo গতিকে অলপ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাই থাকিব আঠ নম্বৰ স্থানত আছে উৎপল দাস উৎপল দাসৰ জন্ম হৈছিল 1986 চনৰ 14 ডিচেম্বৰ তাৰিখে গুৱাহাটীত বৰ্তমান তেওঁৰ বয়স হৈছে 38 বছৰ সাত নম্বৰ স্থানত আছে নয়নীলি নয়নীলিবৰ জন্ম হৈছিল 1982 চনৰ 22 ছেপ্টেম্বৰ তাৰিখে অসমৰ নাহৰকটীয়াত বৰ্তমান তেওঁৰ বয়স হৈছে 42 বছৰ ছয় নম্বৰ স্থানত আছে কপিল বৰা কপিল বৰাৰ জন্ম হৈছিল 1977 চনৰ 30 মাৰ্চ তাৰিখে গুৱাহাটীত বৰ্তমান তেওঁৰ বয়স হৈছে 47 বছৰ পাঁচ নম্বৰ স্থানত আছে ৰবি শৰ্মা ৰবি শৰ্মাৰ জন্ম হৈছিল 1972 চনৰ 19 ছেপ্টেম্বৰ তাৰিখে গুৱাহাটীত বৰ্তমান তেওঁৰ বয়স হৈছে 52 বছৰ চাৰি নম্বৰ স্থানত আছে জুবিন গাৰ্গ জুবিন গাৰ্গৰ জন্ম হৈছিল 1972 চনৰ 18 নৱেম্বৰ তাৰিখে মেঘালয়ৰ টুৰাত বৰ্তমান তেওঁৰ বয়স হৈছে 52 বছৰ তিনি নম্বৰ স্থানত আছে আকাশদ্বীপ ডেকা আকাশদ্বীপ ডেকাৰ জন্ম হৈছিল 1970 চনৰ 1 জানুৱাৰী তাৰিখে বৰ্তমান তেওঁৰ বয়স হৈছে 54 বছৰ দুই নম্বৰ স্থানত আছে যতীন বৰা যতীন বৰাৰ জন্ম হৈছিল 1970 চনৰ 25 এপ্ৰিল তাৰিখে নগাঁৱত বৰ্তমান তেওঁৰ বয়স হৈছে 54 বছৰ এক নম্বৰ স্থানত আছে অসমৰ এগৰাকী জনপ্ৰিয় তথা পুৰণি অভিনেতা তপন দাস তপন দাসৰ জন্ম হৈছিল 1962 চনৰ 11 জানুৱাৰী তাৰিখে গুৱাহাটীত বৰ্তমান তেওঁৰ বয়স হৈছে 62 বছৰ বন্ধু বান্ধৱীসকল এয়াই আছিল অসমৰ আনগৰাকী জনপ্ৰিয় তথা উদীয়মান অভিনেতাৰ কিছু তথ্য আপোনাৰ কোনগৰাকী অভিনেতা প্ৰিয় হয় তলত কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰি যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে ধন্যবাদ